হেল্ল' আজি এইটো ভিডিঅ'ত দেখা পাব ডিছপেনশ্যন মডেলটো কেনেকৈ ইউজ কৰা যায়। ডিছপেনশ্যন মডেল ইউজ কৰি কেনেকৈ IP CP মেডিচিন ইছ্যু কৰা যায় পেচেণ্টক। তাৰ লগতে কেতিয়াবা যদি আমি ভুলতে বেছিকৈ মেডিচিন দি দিলোঁ বা কিছুমান পেচেণ্ট যদি ডায়েট হয় বা লছটো ফ'ল' আপ হয়, তো সেইখিনিৰ পৰা আমি মেডিচিনখিনি কেনেকৈ ৰিটাৰ্ণ বেক আনিব পাৰোঁ, সেইটোৰ বিষয়ে এইটো ভিডিঅ'টো। তো আৰম্ভ কৰি আছোঁ। এইটো পেচেণ্ট লোৱাৰ কাৰণ হ'ল এইটো পেচেণ্ট পেডিয়াট্ৰিক হয়, য'ত নেকি ওজনটো হ'ল 33 kg। তো এতিয়া হ'ব পেডিয়াট্ৰিক্সৰ 3FDC পেডিয়াট্ৰিক্সৰ দুটা মেডিচিন, দুটা টেবলেট, এডাল্টৰ IP দুটা টেবলেট আৰু ইথাম্বটল 100 দুটা। তো তেনেকুৱা পেচেণ্ট বহুত কমেই থাকে আৰু সেইবোৰ অলপমান জটিল যেন লাগিব পাৰে। সেইকাৰণে এইটো পেচেণ্ট লৈছোঁ মই, যাতে এইটো যদি বুজি পায় তেতিয়াহ'লে বাকী সাধাৰণভাৱে থকাখিনি পেচেণ্টখিনি এনেই বুজি পাব। তো আৰম্ভ কৰোঁ। প্ৰথমতেই চাই ল'ব লাগিব পেচেণ্টজন ট্ৰিটমেণ্টত আছে নে অন ট্ৰিটমেণ্টত, মানে নিশ্চয় ট্ৰিটমেণ্টত আছে নাই। যদি আছে তেতিয়াহ'লে কেতিয়াৰ পৰা আৰম্ভ হৈছে IPটো। আমি IP প্ৰথমতে আৰম্ভ কৰিম, যিহেতু IP কেতিয়াৰ পৰা আৰম্ভ হৈছে, এপ্ৰিল 13 তাৰিখ। ঠিক আছে, এইটো মনত ৰাখিলে হ'ল। তাৰপিছত আমি ডিছপেনশ্যনত আহিম, ডিছপেনশ্যনত ক্লিক কৰিম। এইটো ডিছপেনশ্যন এটাও হোৱা নাই। তো এতিয়া আমি ডিছপেনশ্যনত ক্লিক কৰিব হ'লে তলত থকা এইটো প্লাছ পইণ্ট যিটো আছে তাতে ক্লিক কৰিব লাগিব। ডেট অফ প্ৰেছক্ৰিপশ্যন তাতে ক্লিক কৰিম আৰু ডেটটো আমি চিলেক্ট কৰিব লাগিব। যিদিনাখন আৰম্ভ হৈছে মেডিচিন সেইদিনাখন বা তাৰ আগৰ দিন। মই আগৰখিনি নকৰোঁ, মই সেইদিনাখনে ডেটটো চিলেক্ট কৰিম, 13 তাৰিখ। তাৰপিছত অ'কে। ডেট অফ ডিছপেনশ্যন মানে কোনদিনাখনৰ পৰা দিছোঁ আমি মেডিচিন, আমি 13 তাৰিখেই দেখাম, সেইদিনাখনৰ পৰা আৰম্ভ যিহেতু 13। অ'কে। চব পেডিয়াট্ৰিক পেচেণ্ট হয়, 30 to 39। ওজনটো আপোনাৰ মেণ্ডেটৰী নহয়, যদি আছে যদি দিলে হ'ল, নাই যদি নালাগে। নেক্সটত ক্লিক কৰিম। এতিয়া ষ্টেট চিলেক্ট কৰিব দিছে, চিলেক্ট ষ্টেট, আছাম। ডিষ্ট্ৰিক্টত ক্লিক কৰক, কামৰূপ মেট্ৰ'। ফেচিলিটি টাইপ PHI হ'ব আমাৰ, পাব্লিক পেচেণ্টক দি আছোঁ আৰু পাব্লিক ফেচিলিটিৰ পৰা দি আছোঁ, সেইকাৰণে PHI। ড্ৰাগ ইছ্যুইং ফেচিলিটি মানে ক'ৰ পৰা পেচেণ্টে মেডিচিন খাই আছে। আছে। নেক্সট চ'ৰ্চটো NTP হ'ব, যিহেতু পাব্লিক। প্ৰডাক্ট নেম 3FDC পেডিয়াট্ৰিকটো লৈ আছোঁ মই বৰ্তমান। এইটো P লিখা আছে মানে পেডিয়াট্ৰিক, এইটো এডাল্ট বুলি নাভাবিব, এডাল্টৰ CP বুলি নাভাবিব, পেডিয়াট্ৰিক হয় এইটো। IP বাচ্ছাৰ চিলেক্ট কৰোঁ, বেটছ নাম্বাৰত ক্লিক কৰোঁ। 30/4টো এক্সপায়াৰী দেখাই আছে, যিহেতু এক্সপায়াৰী এইটো 30/11ত ক্লিক কৰিম। আছে। কোৱান্টিটি এটা দিওঁ, এটা ষ্ট্ৰিপ দিম। এতিয়া আৰু পেডিয়াট্ৰিক্সৰহে দিলোঁ এইটো, এতিয়া আমি এডাল্টৰ IP দিব লাগিব আৰু ইথাম্বটল 100 দিব লাগিব। সেইকাৰণে ইয়াতে এড এনাডাৰ প্ৰডাক্ট, যদি আৰু ইছ্যু কৰিব নহ'ল হয় তেতিয়াহ'লে আমি ডাইৰেক্ট নেক্সট বুলি কৰিলোঁ হয়, কিন্তু এতিয়া ইছ্যু কৰিব বাকী আছে আৰু এইটো সম্পূৰ্ণ হোৱা নাই। সেইকাৰণে পেচেণ্টটো যিহেতু পেডিয়াট্ৰিক তিনিটাই পাব, এটাহে কৰিলোঁ আমি, সেইকাৰণে এড এনাডাৰ প্ৰডাক্ট ক্লিক কৰিব লাগিব। তাৰপিছত আকৌ গোটেইখিনি NTP চ'ৰ্চ, প্ৰডাক্ট নেম 4FDC এডাল্ট হ'ব এইবাৰ, যিহেতু আমি পেডিয়াট্ৰিকটো দিলোঁৱেই। বেটছ নাম্বাৰ, চৰ্টাৰ এক্সপায়াৰীটো আগতে দিম, এইটো কোৱান্টিটি নাই কাৰণ এইটো চাওঁ 28/2টো দিওঁ। এইটোৰ পৰা এটা ব্লিষ্টাৰ দিম, এইটো ইউনিট অফ মেজাৰমেণ্টটো চাই ল'ব, ব্লিষ্টাৰ। তাৰপিছত এড এনাডাৰ প্ৰডাক্ট, আকৌ এটা ইথাম্বটল দিব আছে নহয়, চেম NTP। প্ৰডাক্ট নেম ইথাম্বটল 100, বেটছ এইটো চাওক, ইউনিট অফ মেজাৰমেণ্টটো এতিয়া ব্লিষ্টাৰত নাই, এতিয়া টেবলেটত আছে।
কোৱান্টিটি আগৰ আমি দুটা দিছোঁ, এটা ষ্ট্ৰিপ, তাৰমানে দুটাকৈ খাব যিহেতু 14 দিন যাব, তো এইটো 14 দিনৰ দিম, তাৰমানে 28টা টেবলেট দিব লাগিব। ঠিক আছে। তাৰপিছত নেক্সট ড'জিং ষ্টাৰ্ট ডেটটো কেতিয়া দিম, কেতিয়াৰ পৰা আৰম্ভ হৈছে পেচেণ্টৰ মেডিচিন, 13 তাৰিখ। অ'কে। নাম্বাৰ অফ ডেইজ কেইদিনৰ দিলোঁ, 14 দিনৰ লৈ দিছোঁ, সেইকাৰণে 14। তাৰপিছত নেক্সটত ক্লিক কৰিম। ৰিমাৰ্কছ যদি কিবা থাকে দিব পাৰে, নাই যদি নালাগে, মেণ্ডেটৰী নহয়। তেতিয়া তলত এড ডিছপেনশ্যন বুলি আছে, তাতে ক্লিক কৰিম। আছে, হৈ গ'ল গোটেইখিনি। 14 দিনলৈ আমি দি দিলোঁ। ঠিক আছে। এতিয়া কিবা কাৰণত যদি আমাৰ মেডিচিন দিওঁতে কিবা ভুল হৈছে আৰু আমি ৰিটাৰ্ণ কৰিব বিচাৰিছোঁ, তেতিয়াহ'লে এই ৰিটাৰ্ণ যিটো লিখা আছে ৰিটাৰ্ণ ডিছপেনশ্যন, তাতে ক্লিক কৰিব লাগিব। ঠিক আছে। তাৰপিছত নেক্সট এই তিনিটা দিছিলোঁ নহয় আমি, পেট্ৰিক্স এডাল্ট আৰু থাৰ্মোটেল 100। তো আমি যদি তিনিটাই আমি ৰিটাৰ্ণ কৰি আনিব পাৰোঁ, বা যদি বিচাৰোঁ কোনোবা এটা কৰিলেও হ'ব। যিটো ভুল হৈছে দিওঁতে মই দেখাবৰ কাৰণে এটা কৰিলোঁ, থাৰ্মোটেলটো। এই বাকচত ক্লিক কৰিব লাগিব, এই বক্সত। এতিয়া দেখাব কিমানখিনি ৰিটাৰ্ণ কৰিব বিচাৰিছে। ডিছপেন্স কোৱান্টিটি দেখাইছে 28টা মই টেবলেট দিছিলোঁ। ধৰক মই 28টাৰ 8টা ৰিটাৰ্ণ কৰিব বিচাৰিছোঁ, মানে বেছি দিয়া বুলি দেখালোঁ আৰু ফৰ এক্সাম্পল। আৰু ৰিজন অফ ৰিটাৰ্ণত থাকিব, সেইটো দিব লাগিব চিলেক্ট, সেইটো মেণ্ডেটৰী। তাতে ক্লিক কৰিম। অপশ্যনবোৰ দেখাই দিছে, এইকেইটা অপশ্যনৰ ভিতৰতে কিবা এটা হ'ব। ঠিক আছে। এই 5টাৰ ভিতৰত যদি নহয় আদাৰ বুলি দিলে হ'ল। মই যে ৰং ডিছপেনশ্যন দেখাই আছোঁ, তাতে ক্লিক কৰিম। ৰিটাৰ্ণ ডিছপেনশ্যন চাওক, ৰিটাৰ্ণ বটল 100টো আমি 28টা দিছিলোঁ নহয়, এতিয়া 8টা যিহেতু ঘূৰাই আনিলোঁ ৰিটাৰ্ণ, সেইকাৰণে 20টা দেখাই আছে। ঠিক আছে। এইখিনিয়ে ছেম পদ্ধতিতে এডাল্টৰখিনিও কৰিব পাৰিব। এইটো জাষ্ট অলপ কমপ্লিকেটেড যে, সেইকাৰণে মই এইটোৰ ওপৰত বনাই দিছোঁ। ঠিক আছে। এতিয়া হ'ল CPটো কেনেকৈ আমি ইছ্যু কৰিব লাগে। সেইটো কাৰণে বেলেগ এটা পেচেণ্ট ল'ম, যিটোত নেকি IP মেডিচিনখিনি অলৰেডি ইছ্যু কৰা হৈ আছে। দেখাই দি আছোঁ। আচ্ছা, 56 দিনৰ কাৰণে দিয়া হৈ আছে অলৰেডি। জাষ্ট দেখাবৰ কাৰণে মই অলৰেডি দি থৈছোঁ। ইমান দিনতো আমি নিদিওঁৱে, জানেই। আচ্ছা, এতিয়া আগতে আমি ডেটটো ইয়াৰ কেতিয়া আৰম্ভ হৈছিল, 23 তাৰিখ, 23 মাৰ্চৰ। ঠিক আছে। আৰু এতিয়া এইটোৰ লগতে আমি জানিব লাগিব যে পেচেণ্টজনৰ IP ডেট কেতিয়া শেষ হৈছে, IPটো কেতিয়া শেষ হৈছে, সেইটো জনাটো দৰকাৰ। সেইটো যদি দুটাই আমি জানো, তেতিয়াহ'লে আমি ইয়াতে আহিব লাগিব ট্ৰিটমেণ্ট ডিটেইলছত। ঠিক আছে। তাতে ক্লিক কৰিম। ৰাইট চাইডে এইটো কলমত আমি ক্লিক কৰিম। এইটো এনেকৈ থাকিব। ঠিক আছে। যেতিয়া আপুনি প্ৰথম আহিব CPৰ কাৰণে সেয়া কৰিব, ইছ্যু কৰিব, এনেকৈ থাকিব। আমি এই CPত ক্লিক কৰি ল'ব লাগিব। CPত ক্লিক কৰাৰ লগে লগে এইটো ব্লেংক থাকিব, ডেটটো দিয়া আছে বাৰু, ব্লেংক থাকিব। এণ্ড অফ IP ডেটটো দিব লাগিব, যে এণ্ড অফ IPটো কেতিয়া শেষ হ'ব। এইটো আছে 17 মে'। অ'কে, এনেকৈ চিলেক্ট কৰি ল'ব লাগিব। তাৰপিছত নেক্সট, বাকীখিনি একেই হ'ব বাৰু। তাৰপিছত আপডেট আছে। ডিছপেনশ্যনত ক্লিক কৰিম আমি। তাৰপিছত এটা আকৌ প্লাছ পইণ্টত যিহেতু প্ৰেছক্ৰিপশ্যনটো প্ৰথমটোৱে হ'ব, যেতিয়া IP আৰম্ভ হৈছিলে, কাৰণ প্ৰথমতেই প্ৰেছক্ৰাইব কৰা যায় যে মেডিচিন খাব লাগিব, আৰু ছেপাৰেটকৈ CPৰ কাৰণেতো আকৌ প্ৰেছক্ৰিপশ্যন দিয়া নাযায়। সেইকাৰণে প্ৰথম ডেটটোৱে চিলেক্ট কৰিম, 23 মাৰ্চ। ডেট অফ ডিছপেনশ্যনটো আমি CPৰ ওপৰত বেছ কৰি কৰিম, মানে 17 তাৰিখে IP শেষ হৈছে যিহেতু, 18 তাৰিখৰ পৰা CP আৰম্ভ হ'ব, সেইকাৰণে 18 মে' চিলেক্ট কৰিছোঁ।
অ'কে এতিয়া চিলেক্ট কৰোঁ অ'কে তাৰপিছত নেক্সট বাকী গোটেইখিনি 11 একো ডিফাৰেঞ্চ নাই সেইটো খালি চিলেক্ট কৰাটো কৰিব লাগিব যিটো ট্ৰিটমেণ্ট ডিটেইলছত গৈ কিনে কৰিছোঁ ষ্টেটটো চিলেক্ট কৰিলোঁ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিলোঁ ফেচিলিটি টাইপ PHI ড্ৰাগ স্প্ৰিং ফেচিলিটি TMC নেক্সট চৰ্চ NTP প্ৰডাক্ট নেম 3FTC to number quantity এটাই দিওঁ নেক্সট এতিয়া এড আনাদাৰ প্ৰডাক্ট নকৰোঁ কিয় এইটোৱেইটো পাব ইয়াৰ লগত আৰু একো বেলেগ নাই চ' নেক্সট ষ্টজিং ষ্টাৰ্ট ডেট এইটো CPৰ ৰেটটো হ'ব IP ৰেট নহয় যিটো আমি CPৰ কাৰণে দি আছোঁ কাৰণে 18 তাৰিখ অ'কে নাম্বাৰ অফ ডেইজ কিমান দিনৰ দিলোঁ এটা ষ্টেপ দিছোঁ আমি আৰু ৱেব বেণ্ডটো কেইটাকৈ পাই আছিল ৱেব বেণ্ডৰ মতে 3টাকৈ তো এটা ষ্টেপ কেইদিন যাব 9 দিন নেক্সট ৰিমাৰ্কছ থাকিলে দিলে হ'ল নাথাকিলে নালাগে এড ডিছপেনশ্যন ঠিক আছে এইটো ওপৰটো হ'ল প্ৰথমটো যিটো 56 দিছিলোঁ ছেকেণ্ডটো হ'ল এইটো যিটো আমি 9 দিনৰ কাৰণে মেডিচিন দিছোঁ ইমানেই একো ইমান কমপ্লিকেটেড একো নাই গোটেইখিনি চিম্পল ইয়াৰে নেক্সট ভিডিঅ'ত দেখাম নিক্সয় ঔষধি টিউৰ পৰা কেনেকৈ ইনটেণ্ট কৰা যায় আৰু টিউৰ পৰা কেনেকৈ PHIত মেডিচিনখিনি ইছ্যু কৰা যায় সেইটো দেখাম আৰু এতিয়া কৈ থওঁ যে এতিয়া যে দেখালোঁ অলপ আগতে বাচ্ছাৰ IPটো এড এনাদাৰ প্ৰডাক্ট কৰি ঠিক তেনেকৈয়ে MDRৰ মেডিচিনখিনি দিব লাগিব বেলেগ পদ্ধতি বৰ্তমানলৈ নাই পাছত যদি আহে গম নাপাওঁ বৰ্তমানৰ কাৰণে তেনেকেই এটাকৈ মেডিচিন এড এনাদাৰ কৰি দিব লাগিব ঠিক আছে থেংক ইউ